চৌদিশে এতিয়া কেবল পানী আৰু পানী। পানীৰ মাজত এতিয়া জীৱনৰ সন্ধান চলিছে এনেকৈয়ে। এয়া অভয়াপুৰী। অভয়াপুৰীৰ মেধিপাৰাত আই, মানাহ আৰু কুজিয়া নৈৰ বাঢ়নী পানীয়ে এনেকৈয়ে বহু অঞ্চলত তাণ্ডৱৰ সৃষ্টি কৰিছে। আৰু তাৰ পিছত এয়া এইসকল মহিলাৰ অৱস্থা চাওক। ঘৰৰ বাহিৰতো এককাল পানী আৰু ঘৰৰ ভিতৰতো একাঠু পানী। কেনেকৈ কি কৰিব উপায়বিহীন এওঁলোকৰ বহুতেই। চাৰিলনযুক্ত যিটো ফ'ৰ লাইন কাম আৰম্ভ হৈ আছে, তাৰ যিবিলাক চুঙি বা কালভাৰবিলাক যিবিলাক দিছে, এই কালভাৰ বেছি হোৱাৰ বাবদ এই ধৰণৰ মানে বানপানী দেখা গৈছে। আৰু বিগত সময়ত এই ধৰণৰ বানপানী হোৱা নাছিল। এই দৃশ্য বালিপাৰাৰ জৰাশৰ নৈয়ে বুঢ়াইছে বালিপাৰা প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ। হাস্পাতালৰো এনে অৱস্থা। এৰাগাঁও, উদমাৰী গাঁও, বালিজানৰ লগতে ঢেকেৰী গাঁৱৰ বিস্তীৰ্ণ অঞ্চলত এতিয়া বান। আৰু তাৰ পিছত চিলিণ্ডাৰ হাতত লৈ এনেকৈয়ে ওখ ঠাইৰ সন্ধান কৰিবলৈ আগবাঢ়ি আহিছে এওঁলোক। উপায়বিহীন অৱস্থা সকলোৰে। কি কৰিব, কলৈ যাব? দীঘলী বালিজান গাঁৱত আবদ্ধ ৫০০ত অধিক লোক। NDRFৰ দল উপস্থিত হৈ চলাইছে উদ্ধাৰ অভিযান। পানী ৰাতিপুৱাৰ পৰা ৫:৩০-৬টাৰ পৰা পানী হৈছে। এনেকৈ আছে। ঘৰ সকলো ডুব গ'ল। চব শেষ। গোসাঁইগাঁৱৰ এই দৃশ্য কোনোপধ্যেই ভাল লগা দৃশ্য নহয়। নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত অস্থায়ী শিবিৰ নিশাটোৰ ভিতৰতে পাতিবলগীয়া হৈছে এইসকল লোকে। আৰু চাওক শিবিৰৰ ভিতৰৰ অৱস্থা। শতাধিক পৰিয়ালে কিমান দুৰ্বিষহ যাতনাৰ মাজত এনেকৈ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত আশ্ৰয় লৈ পানীৰ বিৰুদ্ধে যুঁজিবলগীয়া হৈছে। একোখন ত্ৰিপালৰ তলত এনেকৈয়ে একোখন ঘৰ পাতিছে এওঁলোকে। খাবলৈ কি আছে, খাবলৈ কি নাই নুখুধিব, বৰ কষ্ট। কোনটো জায়গা হয়? এটা গোসাইগাঁও, জয়নগৰ ৪ নম্বৰ ওয়াৰ্ড। কিমান মানুহৰ ঘৰত পানী সোমাইছে? বহুত মানুহৰ ঘৰত পানী সোমাইছে। হোজাইৰ দৃশ্যটো দেখি আপুনি ভুল নুবুজিব। এনেকৈ খৰ খোজেৰে নিৰাপদ আশ্ৰয়ৰ সন্ধান কৰিছে এইগৰাকী আইতাই। ৰেলৰ আলিত খোজ কৰাটো সহজ কথা নহয়। তথাপিও হোজাইৰ ৰাইকটা, কুমৰাকটা, শিৱপুৰ, বাৰবুটি, হাতীমাৰা গাঁওসমূহ বানপানীৰ কবলত পৰাৰ পিছতেই এনেকৈয়ে এতিয়া গঞা ৰাইজে ওখ ঠাই বিচাৰি ৰেলৰ আলিৰে খোজকাঢ়ি চহৰমুখী যাত্ৰা আৰম্ভ কৰিছে। কামপুৰত আকৌ বিশেষ ঘোষণা। কপিল নদী বান খোলাৰ ফলত কপিল নদী বাঢ়িবলৈ আৰম্ভ কৰিছে। সেয়েহে সকলো কপিলপৰীয়া ৰাইজ সতৰ্ক হৈ থাকিবৰ বাবে অনুৰোধ জনোৱা হ'ল। কপিলী নৈয়ে ভয়ংকৰ ৰূপ লৈছে। বিপদ সীমাৰ ওপৰেৰে বৈছে কপিলীৰ জলপৃষ্ঠ। আৰু তাৰ পিছত প্ৰশাসনৰ গাঁৱে গাঁৱে অভিযান। বছৰত দ্বিতীয়টো বানত ডুবিছে কামপুৰৰ বিস্তীৰ্ণ অঞ্চল। গোসাঁইগাঁও, তৰাডুবি বিভিন্ন গাঁৱত এতিয়া এনেকৈয়ে দুৰ্বিষহ অৱস্থা হৈছে। বঙাইগাঁও জিলাৰ উত্তৰ অভয়াপুৰী সমষ্টিৰ শোলমাৰী গাঁৱৰ দৃশ্য এয়া। 50টা পৰিয়ালৰ কি অৱস্থা হৈছে এবাৰ চাই লওক। এয়া গাঁৱৰ হাহাকাৰ অৱস্থা। নলবাৰীত উপায়ুক্তৰ কাৰ্যালয়ৰ দৃশ্যটো চাওক। উপায়ুক্তৰ কাৰ্যালয়ৰ ভিতৰতো পানী সোমোৱাৰ উপক্ৰম হৈছে। পাগলাদিয়া, মৰা পাগলাদিয়া, বুঢ়াদিয়া নৈৰ বাঢ়নী পানীয়ে এনেকৈয়ে এতিয়া বিস্তীৰ্ণ এলেকাত হাহাকাৰ অৱস্থাৰ সৃষ্টি কৰিছে। এনেকৈয়ে এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত কেৱল পানী আৰু পানী। খোৱামুঠিৰ হাহাকাৰ, নিৰাপদ আশ্ৰয়ৰ সন্ধান, এয়াই এতিয়া বানাক্ৰান্ত এলেকাৰ ছবি। ব্যুৰ' ৰিপৰ্ট DY365।